দিল্লীর মহল্লা ক্লিনিকক লৈ বিতর্ক অব্যাহত আছে এতিয়াও মহল্লা ক্লিনিকত আসলতে কি চলি আছে তাক লৈ তদন্ত অব্যাহত রাখিছে দিল্লী সরকারে সমগ্র বিষয়ত বর্তমান সিবিআই তদন্ত বিচাৰিছে উপৰাজ্যপালে ইতিমধ্যে মহল্লা ক্লিনিকক লৈ যিখন তদন্ত প্রতিবেদন ইতিমধ্যে দাখিল করা হৈছে তাৰ ওপৰত এতিয়া সিবিআই তদন্ত বিচাৰিছে উপৰাজ্যপাল বি কে সাকসেনাই আৰু উপৰাজ্যপালৰ এই নিৰ্দেশৰ পিছতে এই সিদ্ধান্তক আদৰণি জনাইছে আম আদমি পাৰ্টিয়ে উল্লেখ কৰিব পাৰি যে নতুন দিল্লীত আম আদমি পাৰ্টি চৰকাৰ যেতিয়া হৈছিল তেতিয়া তেওঁলোকে কেইখনমান মহল্লা ক্লিনিক খুলিছিল অৰ্থাৎ এইসমূহ চৰকাৰী চিকিৎসালয় য'ত প্ৰাইভেট চিকিৎসালয়ৰ দৰেই তেওঁলোকে সা সুবিধাসমূহ প্ৰদান কৰিছিল অৰ্থাৎ যিসমূহ প্ৰাইভেট হস্পিটেল থাকে সেইসকলৰ লগত ফেৰবৰাকৈ দিল্লী চৰকাৰে আম আদমি পাৰ্টিৰ চৰকাৰে মহল্লা ক্লিনিক তাত নিৰ্মাণ কৰিছিল আৰু য'ত মহল্লা ক্লিনিকত যিসমূহ টেষ্ট কৰা হয় সেইসমূহ তেওঁলোকে প্ৰাইভেট লেবত কৰোৱাইছিল সেইসমূহ টেষ্ট আৰু তাৰ যি বিনিময়ত যিবোৰ খৰচ হয় সেইবোৰ চৰকাৰে বহন কৰি আহিছিল এই ক্ষেত্ৰত ৰোগীসকলে যথেষ্ট সকাহ লাভ কৰিছিল আৰু তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰতো এক ভাল দিশ উন্মোচিত হোৱা পৰিলক্ষিত হৈছে কিন্তু পৰ্যায়ক্ৰমে দেখিবলৈ পোৱা গৈছে যে মহল্লা ক্লিনিকত যিসকল চিকিৎসক থাকে বা যিসকল চিকিৎসকে তাত সেৱা প্ৰদান কৰে ৰোগীসকলক তেওঁলোকে পৰৱৰ্তী সময়ত প্ৰক্সি মাৰিবলৈ ধৰিলে অৰ্থাৎ এইসকল চিকিৎসক সেই সময়ছোৱাত চৰকাৰী হস্পিটেলত উপস্থিত নাথাকে তেওঁলোকে প্ৰাইভেট ক্লিনিকতহে ব্যস্ত থকা পৰিলক্ষিত হয় তেওঁলোকৰ উপস্থিতি যিহেতু চিকিৎসালয়সমূহত নাথাকেই গতিকে চিকিৎসকৰ সলনি ৰোগীক অন্য চিকিৎসালয়ৰ কৰ্মচাৰীসকলে প্ৰেছক্ৰাইব কৰে আৰু সেই ঔষধ খাই বহু ৰোগী আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে ৰাজ্যপালগৰাকীয়ে এই যি ভুৱা তথ্য সন্নিৱিষ্ট যিখন চিকিৎসকৰ তালিকা সমান্তৰালভাৱে আৰু তিনিখনকৈ চিকিৎসালয় বা মহল্লা ক্লিনিকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে য'ত অতি নিম্ন মানদণ্ডৰ ঔষধ দিয়া হৈছিল ৰোগীসকলক সেই সকলো তথ্য পোহৰলৈ পিছতে সমগ্ৰ ঘটনা ইতিমধ্যে তদন্ত কমিটিৰ প্ৰতিবেদনৰ পিছতে পোহৰলৈ আহিছে আগষ্ট মাহতো ইতিমধ্যে তিনিখনকৈ মহল্লা ক্লিনিকৰ যি ঔষধৰ নমুনা সংগ্ৰহ কৰা হৈছিল আৰু তাত পোৱা গৈছে যে অতি নিম্ন মানদণ্ডৰ ঔষধ ৰোগীক বিতৰণ কৰা হৈছে ইতিমধ্যে বিগত বৰ্ষৰ অৰ্থাৎ 2023 বৰ্ষৰ আগষ্ট মাহত ৰাজ্যখনৰ স্বাস্থ্য বিভাগে যেতিয়া এটা তদন্ত কৰিছিল তাত পোহৰলৈ আহিছে যে মহল্লা ক্লিনিকসমূহত যিসমূহ ৰোগীৰ তালিকা তাত প্ৰস্তুত কৰা হয় তাত ভুৱা ৰোগীৰ নাম সন্নিৱিষ্ট কৰা হয় তেওঁলোকৰ যিসমূহ নাম ঠিকনা থাকে সকলো ভুৱা লগতে তেওঁলোকৰ যিসমূহ ফোন নম্বৰ দিয়া হয় সেইসমূহো ভুৱাকৈ তাত সন্নিৱিষ্ট কৰা হয় আৰু এই ৰোগীসকলৰ বাবদ যিসমূহ চৰকাৰৰ ধন আহে এই ৰোগীসকলৰ চিকিৎসাৰ বাবদ যিসমূহ ধন আহে সেইসমূহ আত্মসাত কৰি আহিছিল বিভিন্নজনে এতিয়া সমগ্ৰ এই তদন্ত প্ৰক্ৰিয়া ইতিমধ্যেই চিবিআই অব্যাহত ৰখা হৈছে বা চিবিআইক তদন্তৰ দায়িত্ব প্ৰদান কৰা হৈছে আৰু ইয়াৰ পিছতে পোহৰলৈ আহিব যে মহল্লা ক্লিনিকত সংঘটিত হোৱা এই দুৰ্নীতি তথা এই অবিচাৰৰ মূলতে কোন ইতিমধ্যে উপৰাজ্যপালগৰাকীয়ে এই সমগ্ৰ বিষয় সন্দৰ্ভত অনুসন্ধান কৰিবলৈ চিবিআইক তদন্তৰ নিৰ্দেশ দিয়াৰ পিছতে আম আদমি পাৰ্টীয়েও এই সমগ্ৰ অনুসন্ধানৰ বিষয়ত চিবিআইৰ দ্বাৰা পাতো বিচাৰিছে তেওঁলোকে ইয়াক আদৰণি জনাইছে আৰু ইয়াৰ পিছতে পোহৰলৈ আহিব যে মহল্লা ক্লিনিকক লৈ কোনে আচলতে এনেধৰণে কেলেংকাৰী সংঘটিত কৰি আহিছে কোনে লুটি পুতি খাইছে চৰকাৰী চিকিৎসালয়ৰ বাবদ অহা কোটি কোটি ধন তাক লৈ এতিয়া অনুসন্ধান আৰম্ভ কৰিব চিবিআইয়ে